হে কৃপালু বৈষ্ণৱ সমস্ত, আমি ক্ৰমশঃ আগবঢ়াই অহা ভাগৱত পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানলৈ আমি আপোনাক সবক সেৱা জনাইছোঁ। আমাৰ আজিৰ ভাগৱতৰ তৃতীয় স্কন্ধৰ অন্তিমভাগ পাঠ আৰু বিশ্লেষণ আছে। এইভাগ পাঠ আৰু বিশ্লেষণৰ দ্বাৰা ভাগৱতৰ তৃতীয় স্কন্ধৰ আজি সামৰণি পৰিব। হে কৃপালু বৈষ্ণৱ সমস্ত, আমি ক্ৰমশঃ আগবঢ়াই অহা এই ভাগৱত কথাই যদিহে আপোনালোকৰ অন্তৰ চুব পাৰিছে, নিপেন শইকীয়া ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰিব, আমাৰ ভিডিঅ'সমূহ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপোনাৰ খবৰ বহুমূলীয়া মন্তব্য আগবঢ়াব। আমাৰ ফোন নাম্বাৰ দি আপোনাসকলক জনাইছোঁ, 9706722241। এই নম্বৰত আপোনাসকলে আমাৰ লগত পোনপটীয়াকৈ যোগাযোগ কৰিব পাৰিব। ভাগৱত ভগৱন্তৰ বাংময় মূৰ্তি, এই ভাগৱত শাস্ত্ৰ বৈকুণ্ঠৰ কল্পতৰু শাস্ত্ৰ। এই শাস্ত্ৰ সম্পূৰ্ণকৈ কোনেও জানি বুজি শেষ কৰিব নোৱাৰে, এয়াই হ'ল ভাগৱত সমুদ্ৰ। এই ভাগৱত সমুদ্ৰৰ পাৰত আমিও তিনেই এটি সামান্য ধূলিকণা। আমি আপোনাসবক কি কথা পৰ্যালোচনা কৰি আগবঢ়াওঁতে আমাৰ চাগে বহুতখিনি ভুল ত্ৰুটি হৈ গৈছে। সমস্ত দায়দোষৰ কাৰণে আমি আপোনাসবৰ চৰণত ক্ষমা ভিক্ষা বিচাৰিছোঁ। আৰু ভাগৱতৰ তৃতীয় স্কন্ধাৰ অন্তিম যিটো ভাগ, এই অন্তিম ভাগৰ পাঠ আৰু পৰ্যালোচনাৰ কাৰণে আমি আগবাঢ়িছোঁ। কবি প্ৰাৰ্থনা। হো নমো নমো কৃষ্ণদেৱ, তজ পদে কৰো সেৱা, অনাথ পালক কৃপাময়, অপতিত জনৰ গতি তুমি মাত্ৰ যদুপতি, ও জয় জয় নন্দৰত্ন, ইষ্টদেৱ তুমি বিনে নাহি কেৱ, অ তোজো পদে কৰি আছো সাৰ, হে অনাথৰ বন্ধু ভগৱন্ত কৃপা সিন্ধু, হন কৰিবা বাপ পৰি হে অন্তৰ্যামী ৰূপে স্বামী, অজেন শিক্ষা দিলা তুমি, অতে মনে রসিল পদ
সয় হে আর মহা তুটা যত ভয়ল মুরয় অজ্ঞানত হতা কনাথ খমিবে অইটো পদ চিন্তনত অপদ চয় রচনত অপুণ্য জীবা ভয়লে ককিঞ্চিত এটা কতজু পদতলে সমর্পিলো কৌতূহলে অতুষ্ট হয়ো ভকতে সীত হে কৃষ্ণর একান্ত নিষ্ঠ সমন্ত শঙ্কর খ্রিস্ট ও কামরূপে ভোলন্ত বেকত এ লোকর চিন্তি আহিত পাখন্দ কদমিনিত অপসারিলা ভক্তি বহু নানা শাস্ত্র পচারিলা ভকতি কপকাশিলা হয় আমাক দিলা হাস খুদান এ কোটি কোটি কল্প যদি উপকার করিয়াতি অত ভরিন সুজান যায়তান অবান্ধব কৃষ্ণ কতে হে আমাৰ শাক চিনাইলন্ত ভক্তি কৰালা পৰিচয় অজ্ঞান কৰ্ম পথ খনি ভক্তি দেখাই লন্ত অহেন বন্ধু কেহো নাহি ভাগৱতৰ তৃতীয় স্কন্ধ ভাগৱত ভগৱন্তৰ বাম ৰূপ ভাগৱতৰ দ্বাদশটা স্কন্ধ হ'ল বাক্যময় ভগৱন্তৰ ভাগৱতময় সপ্তময় ব্ৰহ্মৰ নিৰ্গুণ মূৰ্তি এই মূৰ্তিত ভাগৱতৰ তৃতীয় স্কন্ধ আৰু চতুৰ্থ স্কন্ধই ভগৱন্তৰ বাম আৰু সু উৰুদয়ক ধাৰণ কৰিছে এই বাম উৰুস্বৰূপ ভাগৱতৰ তৃতীয় স্কন্ধৰ প্ৰথম অংশ পদবন্ধে নিবন্ধন কৰিলে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে তেখেতে অনাদি পাতনৰ বিশ্লেষণ আৰু পদবন্ধৰ নিবন্ধনেৰে আমাৰ সমস্তকেই সৃষ্টিৰ ৰহস্য সৃষ্টিৰ লীলা সৃষ্টি কেনেদৰে স্থিতি লয় ইত্যাদি হয় চৌব্বিছ তত্ত্বকে আদি কৰি কালৰ প্ৰভাৱ বিশ্লেষণ কৰি মহাকালস্বৰূপ জগতৰ ঈশ্বৰ কৃষ্ণ যে সমস্তৰে নিয়ন্ত্ৰক তেখেতে অনাদি পাতনত সেই কথা আমাক সমস্তকে দৰ্শন কৰালে বাকী ভাগৱতৰ তৃতীয় স্কন্ধৰ যিটো অংশ এই অংশটি পুৰুষোত্তম প্ৰভুৰ প্ৰধান শিষ্য শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ প্ৰপন্ন শিষ্য
জয়রাম প্রভু জনাই পদবন্ধে নিবন্ধন করেছে। তেখেতে ভাগবতর চতুর্থ স্কন্ধর বিদুর্মত্য সংবাদ আর মনুর সন্তান সকলের বংশ পরিচয়ের পর আরম্ভ করে কপিল দেবহূতির ভক্তির তত্ত্বকথনলেকে সমস্তখিনি পাঠ আর পর্যালোচনা আমার কারণে আগবহালে। কৃষ্ণ হে কৃপালু বৈষ্ণব সমস্ত, আমার এটি ভুল হয়ে গেছিলে, ভাগবতর তৃতীয় স্কন্ধর অনাদিপাতনের পাশর অংশ শঙ্কর গুরুজনার প্রপন্ন শিষ্য গোপাল চরণ দিজে পদবন্ধে নিবন্ধন করেছে। আমার ভুল হয়েছিল যে আমি গোপাল চরণ দিজর পরিবর্তে জয়রাম বিরচিত বলে কৈছিল। জয়রাম বিরচিত ভাগবতর চতুর্থ স্কন্ধর আরম্ভণি। ভাগবতর তৃতীয় স্কন্ধর অনাদিপাতনের পাশর যি অংশ পদবন্ধে নিবন্ধন করেছে গোপাল চরণ দিজ প্রভু জনায়, এই গোপাল চরণ দিজ প্রভু জনায় নিজকেই ভগবন্ত কৃষ্ণর চরণত সমর্পণ ভাবনায় ভগবন্ত কৃষ্ণদেবর চরণত তেওঁ কোটি কোটি প্রণাম জনাইছে। অন্তর্যামী রূপে জগতর ঈশ্বর কৃষ্ণই তেওঁ হৃদয়ত যে মতি দিলে সেই মতি আর জ্ঞান বুদ্ধিকে লৈ ভাগবতর তৃতীয় স্কন্ধর এইখিনিলেকে তেখেতে পদবন্ধে নিবন্ধন করে এই কবিজনার সমর্পণ ভাবনায় আমাকো যেন দৃষ্টি খোল খুয়াই দিছে। এই পদবন্ধে নিবন্ধন করার যে পুণ্য তেখেতে অর্জন করার সুবিধা পালে সেই পুণ্য কোনো তেওঁ গুরুর চরণত ভগবন্তর চরণ তর্পণ করেছে। ভগবন্তর পরম পবিত্র ভাগবত ভক্তির মহিমা কবিজনায় তেখেতর উপদেশতেই আমাক জানিবলে দিছে। তেখেতে করা সমস্ত এই সৎকর্মর সমস্তখিনির অংশ জগতর ঈশ্বরের চরণত অর্পণ করেছে। হে কৃপালু বৈষ্ণব সমস্ত, কপিলস্বরূপ ভগবানের পবিত্র সাংখ্যযোগ তত্ত্বকথন ভাগবত ভক্তি নির্গুণ ভক্তি অষ্টাঙ্গ যোগ সাধনা ভগবন্ত কপিলর মুখ্য সাধনের পরামর্শ ভাগবত ভক্তি কাকনো দান করিব লাগিব এই সমস্ত উপদেশ কপিল ভগবানে মাতৃ দেবহূতিক দান করেছিল আর এই কথাখিনি কি পদবন্ধে নিবন্ধন করেছে কবি জানায়। তেখেতর ভক্তির সংস্কারে আমাকো যেন ভগবন্তমুখী করে তুলিছে। তেখেতে করা এই সমস্ত সৎকর্ম জগতর ঈশ্বর কৃষ্ণর রাতুল চরণত অর্পণ করেছে। হে কৃপালু বৈষ্ণব সমস্ত, আমিও ভাগবতর তৃতীয় স্কন্ধর পাঠ আর পর্যালোচনা আপনা সবক আগবহাই আমার যে ভুলভ্রান্তি হয়েছিল সমস্ত ভুলভ্রান্তির কারণে আপনার সবর চরণত আমি ক্ষমা ভিক্ষা করছো। আর ইয়ার যোগেদি আমার যে পুণ্য সঞ্চয় হয়েছে এই সঞ্চিত পুণ্য কোনো আমি ভকত ভগবন্ত গুরুর চরণ আর ভগবন্তর চরণত আমি অর্পণ করছো। ভগবন্তর কৃপার অবিহনে ভাগবত কথা শ্রবণ কীর্তন আর মনন সম্ভব নয়। সেইজন অন্তদামী ঈশ্বরে আমার হৃদয়ত বাস করে ভগবন্তর পরম পবিত্র স্তুতি আর উপাসনাক শ্রবণ কীর্তন করায় ভাগবতর তৃতীয় স্কন্ধর কবির উপদেশের আর্হিয়ে আমাক এই কথাকে অনুভব করাইছে। নানা শাস্ত্র প্রচারিলা ভকতিক প্রকাশিয়া ও আমাক দিলা হাস খুদান এ কোটি কোটি কল্প যদি উপকার করিয়াতি অত ভরি ন খোজান যাইতান ও বান্ধব কৃষ্ণ কতে হে আমা শাক চিনাইল অভক্তি কৰাইলা পৰিচয় অজ্ঞান কর্ম পথ খন্দি ভকতিক দেখাইল অহেন বন্ধুকে শুনা হি কয়। কবি জনায় জগৎগুরু শ্রীমন্ত শঙ্করদেবক
এনেদৰে বৰ্ণনা কৰিছে। তেখেতে সমস্ত শাস্ত্ৰ অধ্যয়ন কৰি ভাগৱত স্বৰূপ অমৃত সমস্ত মনুষ্যৰ কাৰণে তেখেতে নমাই আনিছিলে। সেইবাবে গুৰুজনাৰ চৰণত তেওঁ সমৰ্পণ ভাৱনাৰে সেৱা জনাই কৈছে যে ভক্তিৰ পৰিচয় জগতগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাইহে আমাক কৰাইছে। জ্ঞান কৰ্ম পথক তেওঁ আঁতৰ কৰি ভক্তিৰ পৰম পবিত্ৰ পন্থ সমস্ত ভকতকে তেওঁ দৰ্শন কৰাই তেওঁ যেন আমাৰ ভকতস্বৰূপ ভগৱন্তৰ হৃদয়ৰ উপাসনীয় দেৱতা। হেই ৰাম তান পদয় অনুসৰি বিৰচিলো ইটো পদ অৱাৰ ফল বাঞ্চো এ হিমান এ তান্ত মোৰ ৰোকমতি বৈষ্ণৱত শংক প্ৰীতি অমোৰ জন্ম শংক যি তো স্থান। অৰ্থাৎ শংকৰ গুৰুজনাই দৰ্শন কৰোৱা এই পদবন্ধে নিবন্ধন কৰা ভাগৱতৰ যি অনুবাদ অথবা নিবন্ধন তেখেতে কৰি দেখুওৱাৰ বাবেই কবিজনাইও কৰিবলৈ সক্ষম হৈছে। আৰু জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণত আৰু বৈষ্ণৱসকলৰ চৰণত তেওঁ যাতে জন্মে জন্মান্তৰে ভক্তি থাকে সেই কথাকেই তেওঁ ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা কৰিছে। এ শুনিও কষভাষণ তৃতীয় স্কন্ধৰ পদ অনিষবদ হৈ আম তোষ এ সংক্ষেপ পদত দেখা যিবা কিছু অৰ্থ নাই আতমুক নিদিবা হোষ। হে ভকতসকল বৈষ্ণৱসকল, ভাগৱতৰ তৃতীয় স্কন্ধৰ পদ নিষবদ হৈ অৰ্থাৎ মৌন হৈ মনৰ সন্তুষ্টিৰে শ্ৰৱণ কীৰ্তন কৰা, ইয়াত যদি মোৰ কিবা পদবন্ধে নিবন্ধন কৰোঁতে ভুলভ্ৰান্তি হৈছে মোৰ দায়টোক মৰিহণ কৰি দিয়া এইবুলি কবিজনাই সমস্তৰে চৰণত সেৱা জনাইছে। হে ৰাম যিটো লোক সমস্তৰ যেন মতে প্ৰীতি কৰ তাকে মই কৰিছ যতন হে বৈষ্ণৱ সন্তোষ ভৈলে ঈশ্বৰ কৃষ্ণৰ পাৱে অনিত্য হোৱে ভকতি বন্ধন। হে এতেকে সাধুৰ প্ৰীতি সাধিবা ক প্ৰেম ভাৱে অসংক্ষেপিলো কিছু অৰ্থ অ সিটো দুখ পৰিহৰি শুনিও ক যত্ন কৰি অ মাধৱৰ কথা শু ধামে বৈষ্ণৱৰ পামে ধৰিও ক প্ৰেম ভাৱে অজ্ঞান কৰ্মে আশা দৰি হে গোবিন্দৰ দাস নিজ গোপাল চৰণ দিজ অকহে ডাকি বোলা হৰি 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 ৰাম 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 ৰাম। কবি গোপাল চৰণ দিজে জ্ঞান আৰু কৰ্মেৰে ঈশ্বৰক পোৱাৰ আশাক হৃদয়ৰ পৰা ত্যাগ কৰি ভকত বৈষ্ণৱৰ চৰণত সপেম ভক্তিৰে ভগৱানক উপাসনা কৰি গোবিন্দৰ দাস বুলি নিজকে তেওঁ ভাবি সমস্তকেই হৰি হৰি বুলি ডাকিবলৈ প্ৰাৰ্থনা জনায় ভাগৱতৰ তৃতীয় স্কন্ধৰ সামৰণি মাৰিলে। হে কৃপালু বৈষ্ণৱ সমস্ত,
ভাগৱতৰ তৃতীয় স্কন্ধৰ কবিৰ উপদেশৰ আৰ্হিৰে ভগৱন্তৰ পৰম পবিত্ৰ হৰিগুণ শ্ৰৱণ কীৰ্তন আৰু মনন ভাগৱত ভগৱন্তই সমস্ত ভকতকেই যেন দান কৰা এক গভীৰ ভক্তিৰ একো একোটা প্ৰকাশ। আমিও আপোনাসবৰ সমস্তৰে চৰণত সেৱা জনাই ভাগৱতৰ পাঠ আৰু পৰ্যালোচনা আমি যি আগবঢ়াইছিলোঁ আমাৰ সমস্ত ভুল ভ্ৰান্তিৰ কাৰণে আপোনাসবৰ চৰণত ক্ষমা ভিক্ষা কৰি ভাগৱতৰ তৃতীয় স্কন্ধৰ পাঠ আৰু পৰ্যালোচনাৰ অনুষ্ঠানৰ অন্তিম খণ্ডৰে সৈতে আমি আজি সামৰণিৰ সেৱা জনালোঁ। অহা পাঠ আৰু পৰ্যালোচনাত ভাগৱতৰ চতুৰ্থ স্কন্ধৰ প্ৰথমটি খণ্ডৰ পৰা আমি পাঠ আৰু ব্যাখ্যা আগবঢ়াম। ভাগৱতৰ চতুৰ্থ স্কন্ধৰ পদবন্ধে নিবন্ধন কৰিছে শ্ৰী জয়ৰাম বিৰচিত অৰ্থাৎ জয়ৰাম নামৰ কবিজনাই। তেখেতে প্ৰথম পদচন্দক নিবন্ধন কৰিছে বিদুৰ মৈত্ৰীয় সংবাদ আৰু মনুৰ সন্তানসকলৰ বংশ পৰিচয়। ভাগৱতৰ চতুৰ্থ স্কন্ধৰ আৰম্ভণি মনুৰ সন্তানসকলৰ বংশ পৰিচয়ৰ দ্বাৰা কিয়নো হৈছে, কি পৰমাৰ্থিক তত্ত্বনো মনুৰ বংশৰ সন্তানসকলৰ লগত জড়িত হৈ আছে আমি আপোনাসবৰ আগত ভাগৱতৰ চতুৰ্থ স্কন্ধৰ আৰম্ভণিৰ পৰা প্ৰতিটো তাত্ত্বিক বিষয়ে আমি পৰমাৰ্থিক দৃষ্টিকোণেৰে আপোনাসবৰ আগত বিকত কৰিবলৈ যত্ন কৰিম। হে কৃপালু বৈষ্ণৱ, সমস্ত ভাগৱতৰ তৃতীয় স্কন্ধৰ পাঠ পৰ্যালোচনাৰ অন্তিম ভাগৰ আজি আমি সামৰণিৰ সেৱা জনালোঁ। আহাৰি আ ৰাম জয় গুৰু শংকৰ কৃষ্ণ।